আহোম ৰাজত্ব কালত স্থাপন হোৱা বশিষ্ঠাশ্ৰম দেৱালয়ৰ বিষয়ে সকলোৱে অৱগত আৰু আহোম ৰাজত্ব কালতে বশিষ্ঠাশ্ৰম দেৱালয়ৰ সহাধৰ্মিণী অৰুন্ধতিৰ নামতো স্থাপন হৈছিল ঐতিহাসিক সমল হিচাপে মন্দিৰ সেই মন্দিৰটো এতিয়া অৱস্থা একেবাৰে তথৈৱ যিকোনো মুহূৰ্ততে খৈ যাব পাৰে আহোম ৰজা সেই সময়ৰ স্বৰ্গদেউ ৰাজস্বৰ সিংহ স্থাপন কৰা মন্দিৰ চোৱাত আজি কিছু দৃশ্য দেখুৱাম যি দৃশ্য দেখুৱালে আপোনাৰ ৰোগ হৃদয় গপি উঠিব বিশেষকৈ অসম চৰকাৰ তথা পৰ্যটন বিভাগ আছে পুৰাত্ব বিভাগ আছে তাৰপিছতো কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই সন্ধ্যাস পাহাৰত অৱস্থিত এয়া হৈছে অৰুন্ধতি মন্দিৰ সতি দৃশ্য দেখুৱাইছে প্ৰথমতে গোটেই মন্দিৰটোৰ দৃশ্য দেখুৱাব যিফালে চোৱা যায় সিফালে এতিয়া ক্ষয় গৈছে বা এক প্ৰকাৰ খহি অহা পৰিক্ৰম হৈছে বা যিকোনো মুহূৰ্তত হয়তো ভাঙি পৰিব পাৰে এয়া সন্ধ্যাচলৰ পাহাৰৰ বুকুত থকা এইটো হৈছে অৰুন্ধতী মন্দিৰ য'ত চৰকাৰ প্ৰশাসনে বহু বিলাসী আঁচনি গ্ৰহণ কৰিছে সময়ে সময়ে বিশেষকৈ অসম দৰ্শন আঁচনি গ্ৰহণ কৰিছে য'ত মঠ মন্দিৰসমূহ ঠিক কৰা পৰিলক্ষিত হৈছে কিন্তু এই মুহূৰ্তৰ যি দৃশ্য দেখিছে আপোনালোকে বা টেলিভিশ্যনৰ আন এটা স্ক্ৰীণত যি দৃশ্য দেখি আহিছে সেই দৃশ্য দেখিয়ে অনুমান কৰিব পাৰিব যে যিকোনো মুহূৰ্তত খহিব পাৰে আৰু বৈশিষ্টস্থাম দেৱালয়ত তেখেতসকলে গুৰুত্ব আৰোপ কৰিছে তাৰ বিপৰীতে বৈশিষ্ট মুনিৰে যিগৰাকী সহধৰ্মিণী অৰুন্ধতি মন্দিৰ কিন্তু কোনো ধৰণৰ গুৰুত্বৰ পৰা পৰিলক্ষিত হোৱা নাই বা ইয়াৰে বাী নাই দেৱাল নাই বিভিন্ন অজুহাত আছে ক্ষোভ আছে আৰু ইয়াৰে দুগৰাকী বিশেষকৈ ব্ৰাহ্মণ আছে যিসকলে ইয়াতে পূজা পাঠ প্ৰত্যেক দিনে কৰি আহিছে তেখেতসকলৰ মনৰ পৰাই কিছু কথা জানিবলৈ চেষ্টা কৰিম এই মন্দিৰটো কিয় এনেদৰে আছে হয় এই মন্দিৰটো এনেকুৱা মানে প্ৰথম তেওঁ যেতিয়া বশিষ্ঠ তেওঁ ধৰ্মপত্নীক তেওঁৰ বিশেষ কাৰণত তেওঁ নদীৰ ইপাৰে ৰাখিলে ৰাখি তেওঁ ক'লে তুমি তাত থকা মই ইয়াতে পূজা অৰ্চনা বা মই নিজৰ কামখিনি কৰোঁ তেতিয়া তেওঁ ইয়াতে থাকিল আৰু তেতিয়া আমাৰ পূজাৰীবিলাকে বৈশিষ্টমণিৰ উপৰিও অৰুন্ধতিক পূজা অৰ্চনা কৰি আছিল কিন্তু এতিয়াও আগৰ নিচিনাকৈ পূজা অৰ্চনা কৰি থকা গৈছে কিন্তু মন্দিৰটো বিশেষ মানে হেৰি হোৱা নাই মানে আগৰ যেনেকুৱা কৈছে তেনেকুৱা কিন্তু আমাৰ কমিটিয়ে ৱালখিনি দিছিলে কিন্তু সেইখিনি এতিয়া বেয়া হৈ গৈছে লাইনৰ ব্যৱস্থা আছিল কিন্তু লাইনটো কিছুমান দুষ্কৃতিকাৰীয়ে লাইনটো কাটি দিছে গতিকে তাৰপিছত মাটিবিলাকো তেনেকুৱা কিছুমান চৰকাৰী কামত পানীৰ বৰিঙত বা অন্যান্য কামত মাটিবিলাকো লৈ গৈছে আৰু বিশেষকৈ ৱাল নাই সেইকাৰণে ইয়াত দুষ্কৃতিৰ বেছি মানে প্ৰাধান্য বেছি পায় জয়ীক হৈ গৈছে জয়ীক হৈ গৈছে হয় চৰকাৰক কি আহ্বান জনাব চৰকাৰক আমি যেতিয়া বৈশিষ্টমণি ওচৰত আহিছিল চৰকাৰৰ ফালৰ পৰা আমিও কৈছিলোঁ পুৰাত্ব বিভাগৰ মানুহ আহিছিলোঁ তেতিয়া আমি কৈছিলোঁ যে আমাৰ অৰুন্ধতি মন্দিৰটো ঠিক কৰি দিয়ক আৰু চাৰিওফালে বাহণ্ডৰিটো দিয়ক আৰু মন্দিৰটোত আগৰ নিচিনা যেনেকুৱা আছিল মানে এতিয়াৰ বাহিৰৰ মন্দিৰবিলাক যেনেকুৱা তেনেকুৱা যে মানুহৰ চকুত লগা হয় সেইটোৱে তেওঁলোকক আমি কামনা কৰিছিলোঁ কি ক'ব চৰকাৰ কি এই নাই এইটোতো তেনেকুৱা হেৰি একদম মানে চিধা কথা যে তেখেতসকলে এইটোত গুৰুত্ব দিব লাগে আৰু খুব সুন্দৰভাৱে এটা মন্দিৰ হিচাপে যাতে ৰাইজৰ চকুত পৰে সেইটো ব্যৱস্থা কৰিব লাগে আৰু চৰকাৰৰ প্ৰতিনিধি আমাৰ মন্দিৰত আহোঁতে আমি অনুৰোধ কৰিছিলোঁ আমাক আশ্বাসো দিছিল আৰু আমি এতিয়াও আশাবাদী তেওঁলোকে খুব সোনকালে ইয়াত গুৰুত্ব দিব আৰু খুব সুন্দৰ এটা পৰিৱেশ সৃষ্টি কৰিব আৰু অৰুন্ধতি মন্দিৰটো নেচাৰেল মানে যিটো ষ্টোনেৰে আবৃত সেই বস্তুখিনি ৰাখি কেনেকৈ কি কৰিব পাৰি সেইটোত গুৰুত্ব আৰোপ কৰিলে আমি অতি সন্তোষিত হ'ম আৰু এতিয়া আনন্দিত হ'ম মুখ্যমন্ত্ৰী মহোদয় বহুকেইবাৰ নিজে পানী তুলিবলৈ আহে এই মন্দিৰটোতো আহে আপোনালোকে তেতিয়া কিবা অৱগত কৰাইছিলে নে তেতিয়া তেখেতক কৈছিলোঁ চাৰিওফালৰ বাউণ্ডেৰী আমাৰ মন্দিৰ মেইন মন্দিৰৰ বাউণ্ডেৰীৰ কথা কৈছিলোঁ এইটোৰ কথাও কৈছিলোঁ তেতিয়া তেখেতে যোৱা এই ইলেকশ্যনৰ আগত যেতিয়া তেওঁ আহিছিলে তেখেতে ইলেকশ্যনৰ পিছত কথা পাতিম বুলি আমাক আশ্বাস দিছে মুখ্যমন্ত্ৰীগৰাকী যিহেতু তেখেতে এই মন্দিৰ চোৱাত নিজে পূজা অৰ্চনা কৰিব আহে তেতিয়া তেখেতসকলক লগ পোৱাতেই পূজাৰীয়ে কৈছিলে যে অৰুন্ধাতী মন্দিৰটো যিটো আছে এইটো সু ব্যৱস্থা কৰি দিব লাগে নিৰ্মাণ কৰিব লাগে আৰু সতীৰ্থই দেখুৱাইছে যিকোনো মুহূৰ্তত এই দেৱাল খহি পৰিব পাৰে অতি বিপদজনক হৈ আছে আৰু এয়া মন্দিৰৰস্থলীৰ দৃশ্য দেখুৱাইছে আৰু ভিতৰ ভাগৰ দৃশ্য সতীৰ্থই এবাৰ দেখুৱাব মই অনুৰোধ কৰিছোঁ যে ভিতৰভাগৰ যিটো শিল আছে এই শিল চোৱা যি চোৱা যায় এটা শিলেৰে নিৰ্মিত ঘৰ য'ত সম্পূৰ্ণৰূপে শিলৰ এটা প্ৰাকৃতিক পৰিৱেশৰ মাজত আছে গুহা সদৃশ এটা পৰিৱেশত এই মন্দিৰটো বিৰাজমান হৈছে এই মুহূৰ্তত সতীৰ্থ দৃশ্য দেখুৱাইছে যে এটা গুহাৰ ভিতৰত মন্দিৰ গুৱাহাটী মহানগৰীৰ মাজমজিয়াত আছে বুশিষ্টাশ্ৰম দেৱালয়ৰ সমীপতে আছে দিছপুৰ সমষ্টিত আছে আৰু সচিবালয়ৰ পৰা সমীপতে থকা পৰিলক্ষিত হৈছে আৰু পৰ্যটন বিভাগ আছে পুৰাত্ন বিভাগ আছে তেখেতসকলে এতিয়া কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে বা গুৰুত্ব আৰোপ কৰে য'ত অসম দৰ্শন আঁচনিৰ অধীনত প্ৰত্যেকটো মঠ মন্দিৰতে যি চোৱা যায় টকা দিছে বা তেনেধৰণৰ বৰঙণি দি অহা পৰিলক্ষিত হৈছে তাৰ বিপৰীতে কিন্তু ঐতিহাসিক এটা সমল এয়া যদি চোৱা যায় আহোম ৰাজত্ব কাল এতিয়াৰ পৰা প্ৰায় ছশ বছৰ পূৰ্বে নিৰ্মাণ হোৱা এইবিলাক মন্দিৰ আৰু ইয়াৰে যি দেৱাল আছে সতীৰ্থ মুহূৰ্তত দেৱালৰ দৃশ্য দেখুৱাইছে এই দেৱাল কিন্তু জহি হৈ ভাঙি গৈছে যিকোনো মুহূৰ্তত সেইটো ভাঙি যাব পাৰে আৰু স্থানীয় লোক আছে তেখেতসকলৰ মাজত কি কি কথা আছে সেইখিনি জানিবলৈ চেষ্টা কৰিম আৰু কি ক'ব দাদা এই গোটেই কথাখিনি আচলতে এইটো বৰ দুখলগা কথা আমাৰ বৰ্তমান চৰকাৰখনে ইমান সুন্দৰকৈ গোটেই মঠ মন্দিৰবিলাক কৰিছে এইটো তেওঁলোকক আমি অৱগত কৰাইছোঁ কিন্তু তেওঁলোকে কিহৰ কাৰণে এইটো কৰা নাই বুজি নাপালোঁ আৰু এতিয়াতো মন্দিৰটোৰ যিটো অৱস্থা এইটোতো অতি মানে দুখজনক হৈ আছে গতিকে চৰকাৰক অনুৰোধ জনাইছোঁ আপোনালোকে অকণমান বশিষ্ঠ মন্দিৰত যেনেকৈ মানে আপোনালোকৰ এটা আগ্ৰহ প্ৰকাশ কৰিছে ঠিক তেনেকৈ আমাৰ এই অৰুন্ধতি মন্দিৰটো এটা সু মানে সুন্দৰভাৱে কৰি দি আমাক ৰাইজক মানে এটা আশ্বস্ত কৰিব লাগে এইটো আৰু ইয়াত ইমান সুন্দৰ এটা প্ৰাকৃতিক মানে এটা পৰিৱেশ আছে ইমান আপোনালোকে দেখিছে এই গোটেই এৰিয়াটোত যদি কৰিব বিচৰা হয় ইয়াত খুব সুন্দৰকৈ কৰিব পৰা হয় এটা মানে পৰ্যটকস্থলীলৈও মানে এই ৰূপান্তৰিত হয় গতিকে আমি ভাবিছোঁ যে চাৰিওফালে বাউণ্ডেৰী ৱালটো তেওঁলোকে ব্যৱস্থা কৰক চৰকাৰে আৰু এই মন্দিৰটো সুন্দৰকৈ এটা কৰি দিয়াৰ বাবে আমি চৰকাৰক আহ্বান জনাইছোঁ স্থানীয় লোকেও সেই একে আহ্বান জনাইছে সমান্তৰালভাৱে যিসমূহ পুৰোহিত আছে তেখেতসকলেও সেই একে মন্তব্য দিছে আৰু আমাৰ বাতৰি চোৱাৰ পিছত বিশেষকৈ পৰ্যটন বিভাগ হওক বা অসম চৰকাৰে হওক কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে কাৰণ আমি পুনৰ উল্লেখ কৰিছোঁ যে ৰাজধানী চৰ গুৱাহাটী মহানগৰী এটা ঐতিহ্য বহন কৰি আহিছে বিশেষকৈ বশিষ্ঠাশ্ৰম দেৱালয়ে হওক বা বশিষ্ঠাশ্ৰমৰ যিগৰাকী মুনি আছিলে মুনিৰ সহাধৰ্মিণী বুলি কোৱা হয় অৰুন্ধতীক আৰু অৰুন্ধতী মন্দিৰৰ এতিয়া অৱস্থা একেবাৰে তথৈৱ হৈ পৰিছে যিকোনো মুহূৰ্তত খহিব পাৰে ভাঙিব পাৰে যিটো শিল আছে সেই শিল চোৱা যাতে চৰকাৰ কৰ্তৃপক্ষৰ ফালৰ পৰাই হওক বা কোনো যদি সহস্যাই সু হৃদয় লোক আহে তেখেতসকলেও অৱদান আগবঢ়াব পাৰে সেই কথাও উল্লেখ কৰিছে যাতে এইখিনি সংৰক্ষণ হয় এটা পৰ্যটনস্থলী হিচাপে বিবেচিত হয় যাতে বাহিৰৰ পৰা পৰ্যটক আহিলে অৰুন্ধতিৰ বিষয়েও জানে বা যিহেতু এতিয়া এইটো আহোম কীৰ্তিচিহ্নৰ শেষ কীৰ্তিহ্ন স্তম্ভ বুলি কোৱা হয় সেয়েহে এতিয়া সকলোৱে গুৰুত্ব আৰোপ কৰাত কিন্তু সকলোৱে বিচাৰিছে